তো হাই ফ্ৰেণ্ড, তো বন্ধুসকল এইবিলাক চাইছে আমাৰ ৰিচেণ্টলি গমাৰিৰ এইবিলাক ডোৰ হয়। তো বেচিকলি এইবিলাক চব অৰিজিনেল উডেন গমাৰিৰ প্ৰডাক্ট হয়। তো আপোনালোকে চাই আছে। তো এইবিলাক আমি বটাই পিনে শুকাই থৈছোঁ। তো দৰ্জাবিলাক আপোনাৰ চাওক, এইবিলাক ৰ'দত শুকাই দিছোঁ। এইবিলাক খিৰিকীবিলাক শুকাই দিছোঁ। দৰ্জা চব এইবিলাক ডিজাইন কাটাই আছে। তো আমি এইবিলাক কাটি সকলো ভাল ভাল ডিজাইনৰ আপোনালোকক দৰ্জা শুকাই পিনে ভালকৈ দিম। আপোনালোকৰ 30 বছৰৰ দৰ্জা একো হ'ব নালাগে। তো এইবিলাক বনোৱাৰ আমি ট্ৰেইনিঙো দিওঁ। আমাৰ ইয়াত শিকিব দিওঁ। আমি শিকি থাকোঁতে আপোনাক 5,000 টকাৰ চেলাৰিও দিম। আমি এইবিলাক কাম কৰিব লাগিব, কেনেকৈ মেনুফেকচাৰিং কৰিব লাগে, এইবিলাক বস্তু চব কামবিলাক আপুনি মেচিনাৰী এইবিলাক চলাব জানিব লাগিব। মেচিন আছে সকলো ধৰণৰ। আপুনি এইবিলাক দৰ্জা আছে, খিৰিকী আছে, এইবিলাক কাম কৰিছে। কোনটো কাম কেনেকুৱা হয় আপোনাক দেখাই আছোঁ। কেনেকুৱা ডিজাইন আছে, খিৰিকী আছে, দৰ্জা আছে এইবিলাক। I don't give a fuck what you say. Yeah, I'ma do shit my way. So you can go kick rocks, I'ma stack bricks up, build what I want to make. Yo, I got a lot of shit to say, so I'ma do this every day. I'll be writing things until I'm fucking buried in my grave. 6 feet deep under, but my body won't decay. Cause my messages are timeless, so they'll put them on display. Oh yeah, I rap with a certainty, I have a sense of urgency. A message for eternity, for everyone internally. I had some people burning me, but now they fucking learn to see I ain't the one to fuck with. Now they looking nervously, and I don't really care what you think of me respectfully. You can kick rocks if you think you're fucking better, see. I will outwork you, turn you to an enemy. এইবিলাক ডোৰ ফেক্টৰীৰ পৰা আহিছে। তো আমি আনলোড কৰি আছোঁ বৰ্তমান। টোটেল এইবিলাক আমাৰ ফেক্টৰী ইণ্ডাষ্ট্ৰীত বনোৱা যায়। তাত এইবিলাক ইণ্ডাষ্ট্ৰীৰ পৰা আহিছে। তো আমি বেলেগ বেলেগ জেগাত এতিয়া ডেলিভাৰী দিম ইয়াৰ পৰা। লোড কৰি আছোঁ। এই গুৱাহাটীত মাল যাব, নাৰেংগীত মাল যাব, এইবিলাক চব নাৰেংগী যাব। তো আমি এই লোড কৰি আছোঁ। এতিয়া ওলাম বৰ্তমান গাড়ীত। এই ড্ৰাইভাৰে ঠেং তুলি বহি আছে। আমাৰ ড্ৰাইভাৰ সিঙে এইটো কি কওঁ কৈলি, ক'ত দূৰত যাব একোৱেই নকয় ড্ৰাইভাৰে। এই হেডফোন চেডফোন লৈ একদম কথা পাতি আছে। আৰু আমাৰ এইবিলাকে লোড কৰি আছে মাল। বৰ্তমান এতিয়া ডেলিভাৰী যাব। বন্ধুসকল, তো আমি ষ্টাৰ্ট কৰিলোঁ জাৰ্ণি। তো আমাৰ মাল লৈ পিছত লোড কৰি লৈছোঁ। এতিয়া আমি যাম। এই ড্ৰাইভাৰ এইটো মাতবোল নকৰে, ঘণ্টা পৰা ই হাঁহি দেখছা যাম। তো চাই থাকক আমাৰ ৰাইডটো।